নমস্কাৰ দৰ্শক সকল ম্যানিপুলেটিং সিকোয়েন্সেস ইয়াৰ টিউটোৰিয়েলত আপোনাক স্বাগতম ইয়াতে এটা ৰেন্ডম DNA সিকোয়েন্স বনাবলৈ মই বায়োপাইথন টুলস ব্যৱহাৰ কৰিম নিৰ্দিষ্ট স্থানত DNA সিকোয়েন্স স্লাইচ কৰিবলৈ নতুন সিকোয়েন্স বনাবলৈ দুটা সিকোয়েন্সক একে সৈতে শ্ৰেণীবদ্ধ কৰা সিকোয়েন্সৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিবলৈ পৃথক বেসেস বা স্ট্ৰিংৰ অংশৰ সংখ্যা গণনা কৰিবলৈ এটা নিৰ্দিষ্ট বেস বা স্ট্ৰিংৰ অংশ বিচৰা এটা সিকোয়েন্স অবজেক্টক পৰিৱৰ্তনযোগ্য সিকোয়েন্স অবজেক্টলৈ সলোৱা টিউটোৰিয়েলটো অনুসৰণ কৰিবলৈ অস্নাতকৰ বায়োকেমিষ্ট্ৰি বা বায়োইনফৰমেটিক্স আৰু মৌলিক পাইথন প্ৰগ্ৰামিং সম্পৰ্কে জানিব লাগিব নহলে প্ৰদত্ত লিংকত পাইথন টিউটোৰিয়েলটো চাওক টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ ব্যৱহাৰ কৰিছো Ubuntu OS সংস্কৰণ 14.10 Python সংস্কৰণ 2.7.8 IPython Interpreter সংস্কৰণ 2.3.0 BioPython সংস্কৰণ 1.64 এতিয়া টাৰ্মিনেল খুলক আৰু IPython Interpreter আৰম্ভ কৰক Ctrl Alt আৰু T কি একে সৈতে টিপক প্ৰম্পটত লিখক IPython আৰু এন্টাৰ টিপক IPython প্ৰম্পট পৰ্দাত দেখায় BioPython দ্বাৰা মই যিকোনো নিৰ্দিষ্ট দৈৰ্ঘ্যৰ ৰেন্ডম DNA সিকোয়েন্সৰ বাবে সিকোয়েন্স অবজেক্ট বনাব পাৰো এতিয়া 20টা বেসেস থকা DNA সিকোয়েন্সৰ বাবে এটা সিকোয়েন্স অবজেক্ট বনাও প্ৰম্পটত লিখক import random এন্টাৰ টিপক ইয়াৰ পিছত বায়ো প্যাকেজৰ পৰা seq মডিউল ইম্পোৰ্ট কৰক প্ৰায়ে seqক seq হিচাপে উচ্চাৰিত কৰা হয় প্ৰম্পটত লিখক from bio.seq import seq এন্টাৰ টিপক মই DNA সিকোয়েন্সত আখৰ নিৰ্দিষ্ট কৰিবলৈ bio.alphabet মডিউল ব্যৱহাৰ কৰিম লিখক from bio.alphabet import generic _DNA এন্টাৰ টিপক এতিয়া ৰেন্ডম DNA সিকোয়েন্সৰ এটা সিকোয়েন্স অবজেক্ট বনাবলৈ নিম্ন কমান্ড লিখক সেই সিকোয়েন্সক DNA1 ভেৰিয়েবলত সংৰক্ষণ কৰক লক্ষ্য কৰক এই কমান্ডত এটা ডাবল উদ্ধৃতিৰ সলনি দুটা একক উদ্ধৃতি ব্যৱহৃত কৰক এন্টাৰ টিপক আউটপুটৰ বাবে লিখক DNA1 এন্টাৰ টিপক আউটপুটত ৰেন্ডম DNA সিকোয়েন্সৰ বাবে সিকোয়েন্স অবজেক্ট দেখায় আপুনি এটা নতুন সিকোয়েন্স বিচাৰিলে ওপৰৰ নিচিনা একেই কমান্ড পাবলৈ আপ এৰো কি টিপক এন্টাৰ টিপক আউটপুটৰ বাবে ভেৰিয়েবল নাম DNA1 লিখক এন্টাৰ টিপক আউটপুটত এটা নতুন DNA সিকোয়েন্স দেখায় যি আগৰটোৰ পৰা বেলেগ হয় সিকোয়েন্স অবজেক্টছ সম্পৰ্কে সিকোয়েন্স অবজেক্ট সাধাৰণতে স্বাভাৱিক পাইথন স্ট্ৰিংৰ মতে কাম কৰে সেই স্বাভাৱিক নিয়ম অনুসৰণ কৰক যি পাইথন স্ট্ৰিংৰ বাবে কৰে পাইথনত মই একৰ সলনি 0 দি আৰম্ভ কৰি স্ট্ৰিংত আখৰ গণনা কৰো সিকোয়েন্সত প্ৰথম আখৰ হল স্থান 0 টাৰ্মিনেলত উভতি আহক প্ৰায় আপোনাক সিকোয়েন্সৰ এটা অংশ দিহে কাম কৰাত লাগিব পাৰে এতিয়া স্ট্ৰিংৰ অংশক এক্সট্ৰেক্ট কৰি তাক সিকোয়েন্স অবজেক্ট হিচাপে সংৰক্ষণ কৰা চাও উদাহৰণস্বৰূপে মই DNA সিকোয়েন্সক দুটা স্থানত স্লাইচ কৰিম প্ৰথমে 6 আৰু 7 বেসেসৰ মাজত এইটোৱে সিকোয়েন্সৰ আৰম্ভৰ পৰা 6তম বেস পৰ্যন্ত ফ্ৰেগমেন্ট এক্সট্ৰেক্ট কৰিব দ্বিতীয় স্লাইচ 11 আৰু 12 বেসেসৰ মাজত থাকিব দ্বিতীয় ফ্ৰেগমেন্ট সিকোয়েন্সৰ 12তম বেসৰ পৰা শেষ পৰ্যন্ত লাগিব প্ৰথম ফ্ৰেগমেন্ট এক্সট্ৰেক্ট কৰিবলৈ প্ৰম্পটত নিম্ন কমান্ড লিখক string1 equal to DNA1 ব্ৰেকেটত 0:6 string1 প্ৰথম ফ্ৰেগমেন্টক সংৰক্ষণ কৰাৰ ভেৰিয়েবল বাকিবোৰ কমান্ড অনুসৰণ কৰক যেনেকৈ স্বাভাৱিক পাইথনত কৰে এই বন্ধনীত কোলন দ্বাৰা পৃথক কৰা আৰম্ভ আৰু বন্ধ স্থিতি আছে এই স্থিতি আৰম্ভক অন্তৰ্ভুক্ত কৰে কিন্তু স্টপ ইয়াক নকৰে এন্টাৰ টিপক
আউটপুটক চাবলৈ লিখক string 1 এন্টাৰ টিপক আউটপুটে সিকোয়েন্স অবজেক্টৰ মতে প্ৰথম ফ্ৰেগমেন্ট দেখায় সিকোয়েন্সৰ পৰা দ্বিতীয় string এক্সট্ৰেক্ট কৰিবলৈ আপ এৰো কি টিপি নিম্নৰ মতে কমান্ড এডিট কৰক ভেৰিয়েবলৰ নাম string 2 ইয়ালৈ সলাই আৰু স্থিতিক 11 আৰু 20 ইয়ালৈ সলাওক আউটপুটৰ বাবে লিখক string 2 এন্টাৰ টিপক এতিয়া দ্বিতীয় ফ্ৰেগমেন্টটো সিকোয়েন্স অবজেক্টৰ নিচিনা আছে এতিয়া শ্ৰেণীবদ্ধ কৰক অৰ্থাৎ দুটা string একেসৈতে জুৰি নতুন ফ্ৰেগমেন্ট বনাওক ভেৰিয়েবল dna2 নতুন সিকোয়েন্স সংৰক্ষণ কৰক লিখক dna2 ইকুৱেল টু string 1 প্লাস string 2 এন্টাৰ টিপক লক্ষ্য কৰক মই অসংগত বৰ্ণমালাৰ সিকোয়েন্স জুৰাব নোৱাৰো অৰ্থাৎ এটা নতুন সিকোয়েন্স বনাবলৈ DNA সিকোয়েন্সক আৰু এটা প্ৰটিন সিকোয়েন্সক শ্ৰেণীবদ্ধ কৰিব নোৱাৰে দুটা সিকোয়েন্সৰ বৰ্ণমালাৰ এট্ৰিবিউট একে থকা আৱশ্যক আউটপুট চাবলৈ লিখক DNA2 এন্টাৰ টিপক আউটপুটে নতুন সিকোয়েন্স দেখায় যি string 1 আৰু string 2 ৰ সমন্বয় হয় নতুন সিকোয়েন্সৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিবলৈ মই len ফাংচন ব্যৱহাৰ কৰিম লিখক len বন্ধনীত dna2 এন্টাৰ টিপক আউটপুটে 15 বেছ লম্বা সিকোয়েন্স দেখায় মই সিকোয়েন্সত উপস্থিত থকা পৃথক বেসিসৰ সংখ্যা গণনা কৰিব পাৰো এইটো কৰিবলৈ মই count ফাংচন ব্যৱহাৰ কৰিম উদাহৰণ স্বৰূপে সিকোয়েন্সত উপস্থিত থকা এলানিনছ সংখ্যা গণনা কৰিবলৈ নিম্ন কমান্ডত লিখক dna2.count বন্ধনীত ডাবল উদ্ধৃতিত আখৰ a এন্টাৰ টিপক আউটপুটে সিকোয়েন্স dna2ত উপস্থিত এলানিনছৰ সংখ্যা দেখায় এটা নিৰ্দিষ্ট বেস বা stringৰ অংশ বিচাৰিবলৈ মই find ফাংচন ব্যৱহাৰ কৰিম লিখক dna2.find বন্ধনীত ডাবল উদ্ধৃতিত gc এন্টাৰ টিপক আউটপুটে stringত gcৰ উপস্থিতিৰ প্ৰথম ইনষ্টেন্সৰ স্থিতি নিৰ্দেশ কৰে সাধাৰণতে সিকোয়েন্স অবজেক্ট এডিট কৰা নাযায় সিকোয়েন্স এডিট কৰিবলৈ এইটোক ৰূপান্তৰযোগ্য সিকোয়েন্স অবজেক্টলৈ সলাব লাগিব এইটো কৰিবলৈ লিখক dna3 ইকুৱেল টু dna2.to mutable বন্ধনী খুলক আৰু বন্ধ কৰক এন্টাৰ টিপক আউটপুটৰ বাবে লিখক dna3 এন্টাৰ টিপক এতিয়া সিকোয়েন্স অবজেক্ট এডিট কৰা যাব পাৰে এতিয়া বেসক সিকোয়েন্স দ্বাৰা সলাও উদাহৰণ স্বৰূপে পঞ্চম স্থানত উপস্থিত বেসক এলানিন দ্বাৰা সলাবলৈ লিখক dna3 বন্ধনীত 5 ইকুৱেল টু ডাবল উদ্ধৃতিত আখৰ a এন্টাৰ টিপক আউটপুটৰ বাবে লিখক dna3 এন্টাৰ টিপক আউটপুট চাওক পঞ্চম স্থানত সাইটোজিন ইয়াক এলানিন দ্বাৰা সলোৱা হৈছে স্ট্ৰিংৰ এটা অংশ সলাবলৈ নিম্ন কমান্ডটো লিখক dna3 বন্ধনীত 6:10 ইকুৱেল টু ডাবল উদ্ধৃতিত atgc এন্টাৰ টিপক আউটপুটৰ বাবে লিখক dna3 এন্টাৰ টিপক আউটপুটে দেখায় যে 6 পৰা 9 পৰ্যন্ত স্থানৰ 4টা বেসেস ইয়াক নতুন বেসেস atgc দ্বাৰা সলোৱা গৈছে এবাৰ সিকোয়েন্স অবজেক্টক এডিট কৰাত এইটোক আৰু এবাৰ ৰিড অনলি ফৰ্মত সলাওক নিম্ন লিখক dna4 ইকুৱেল টু dna3.to seq বন্ধনী খুলক আৰু বন্ধ কৰক এন্টাৰ টিপক আউটপুটৰ বাবে লিখক dna4 এন্টাৰ টিপক সংক্ষিপ্তকৰণ কৰো ইয়াতে শিকিছো এটা ৰেন্ডম DNA সিকোয়েন্স বনোৱা নিৰ্দিষ্ট স্থানত DNA সিকোয়েন্স স্লাইস কৰা এটা নতুন সিকোয়েন্স বনাবলৈ দুটা সিকোয়েন্স যোগ কৰক অৰ্থাৎ শ্ৰেণীবদ্ধ কৰা মই এয়াও শিকিছো len count আৰু find ফাংচনৰ ব্যৱহাৰ সিকোয়েন্স অবজেক্টক পৰিৱৰ্তনযোগ্য সিকোয়েন্স অবজেক্টলৈ সলোৱা আৰু স্ট্ৰিংৰ অংশ বা বেসৰ স্থান সলোৱা অনুশীলনী হিচাপে
30টা বেচিছৰ ৰেণ্ডম DNA সিকোয়েন্স বনোৱা বায়োপাইথন টুলছ দ্বাৰা GC পাৰ্চেন্টেজ আৰু সিকোয়েন্সৰ আণবিক ওজন গণনা কৰক আপোনাৰ সম্পন্ন কামটো নিম্নৰূপে হ'ব লাগিব আউটপুট পাৰ্চেন্টেজ হিচাপে GC কন্টেন্ট দেখায় আউটপুটে DNA সিকোয়েন্সৰ আণবিক ওজন দেখায় এই ভিডিঅ'টোৱে প্ৰকল্পৰ সাৰাংক্ষেপে বুজায় এইটোক ডাউনলোড কৰি চাওক আমি কৰ্মশালাৰ আয়োজন কৰি আৰু প্ৰশংসাপত্ৰ দিও অধিক জানিবলৈ যোগাযোগ কৰক স্পোকেন টিউটৰিয়েল প্ৰকল্প ভাৰত চৰকাৰৰ NMEICT MHRD দ্বাৰা সমৰ্থিত IIT বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো অংশগ্ৰহণৰ বাবে ধন্যবাদ